গুড মৰ্নিং, এফালে ছাৰ পুৰা কুঁৱলি আৱৰি আছে আৰু আজি মানে আমাৰ লগৰ পংকজৰ বাৰ্থ ডে উইচ কৰিবলৈ আহিছোঁ। হেল্ল' এভৰিওৱান, কি খবৰ? আশা কৰোঁ সকলো ভালে আছে। সময় নাজানো, অসমৰ অন্যতা ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। যিহেতু পংকজৰ বাৰ্থ ডে মানে তাৰ কেপ্টেইন আহিছোঁ, ছাৰ এইফালে পুৰা লগৰকেইটা আহি আছে আৰু তাক যিহেতু আজি বাৰ্থ ডে কাৰণে উইচ কৰিবলৈ আহিছোঁ আৰু লগত আছে এইফালে এইফালে চুম, হাই কৈ দিয়া। এইফালে বেদান্ত, কি খবৰ? বহুত দিনৰ মূৰত দেখিছোঁ ল'ৰাটো। ক'ত থাকাহে আজিকালি? মানে কি আৰু, বাৰ্থডে বোলে আমিতো কেক উইচ কৰিলোঁ আৰু, এতিয়া সি মানে কেক পাৰ্টি চাৰ্টি দিব আৰু। আৰু পাৰ্টি দিবৰ কাৰণে মানে চিভিল নদীলৈ যাম। চিভিল নদীত ক'ত নিয়ে কি কথা, তাৰ নিজৰ কথা। আমাৰ কাম আমি কৰিলোঁ আৰু, তাৰ পাৰ্টি খোৱাৰ কাম আছে তাৰ আৰু। যিহেতু কমিনা দোষ ন, কমিনা নহয় বাৰু, দেৱালে কৈছোঁ, কিন্তু এতিয়া আমি যাম আৰু চিভিল নদী। মছলা পাতি লৈ লোৱা আছে ধুনীয়াকৈ, খুব ধুনীয়াকৈ এইফালে বাইক চাইক ৰেডি আছে আমাৰ পাটনাকেইটা। আৰু এইফালে জয়ন্ত পুৰা ফোনত ব্যস্ত, চব তহঁতৰ আজিকালি পুৰা মানে কেমেৰা দেখিলে পলা। এইফালে চব কাৰ লগত ইমান বিজি থাকে, ইহে শুনে আৰু কাৰ লগত ইমান বিজি থাকে। সি মানে কেমেৰা দেখিলে বহুত লাজ কৰে মানে জয়ন্ত, আৰু বিশেষকৈ অলপ বিজি থাকে বাৰু, তাতো মিছাকৈ লাভ নাই। খুব ধুনীয়াকৈ মানে আমি তাত গৈ মেজি ফাৰ্ম, এইফালে চাওক পুৰা আমাৰ চুম খৰি লৈছনে, পুৰা ধামাকা মানে তাত জুই ফাৰ্ম। মানে এটা কথা কৈ দিছো দেই, এইবছৰ মানে জানুৱাৰী বুলি পিকনিক ক'তো খাবলৈ যোৱা নাই। আজি পংকজৰ বাৰ্থডে নামতে মানে আজি পিকনিক খাবলৈ যাওঁ নেকি বেদান্ত? আজি আৰম্ভণি হৈছে মানে পংকজৰ বাৰ্থডে, আমি পিকনিক আৰম্ভ কৰি দিছো আৰু। ই কাম কৰিব লাগে বুলি ইয়াৰ পৰা চাই আছে চাওক পুৰা ভিডিঅ'বোৰত বনোৱা ধান্দাত তই খৰি এডালো চোৱা নাই, দেখিছা মোকে ওলাই। আৰু এইফালে এটা কথা কৈ দিছো, এইজনৰ মানে আমাৰ ককাইদেউ হয়, এইজনৰ বাৰ্থডেটো আমি কেতিয়া কোনো গমেই নাপাওঁ মানে কোনদিনা বাৰ্থডে পাৰ হৈ যায়। এক তাৰিখ বোলে বাৰ্থডে মানে আমি দাদা হয় বাৰু, এইটো কি আছিলে খানা দিব লাগে পুরো সিক্রেট কে রাখে মানে বার্থডে টু কাকু নজনায় মানে উইচ কৰিমগে। আগত এটা চেলেঞ্জ গুচি গৈছে ইয়াৰ ভাগত, আগত এই বাৰ্থডে বুলি বেলেগ কাৰোবাকে খুৱাইছে, আজিলৈকে পোৱা নাই। এজেণ্টা কৈ দিয়া এবাৰ পাম বুলি আমি আশা ৰাখিছো, কৈবা কৈ দিয়া। আজিলৈকে গম পোৱা নাই, এবাৰ প্ৰথম আহি আছে, এক তাৰিখটো আহি আছে, জানুৱাৰী এক তাৰিখে ন, ঠিক আছে দেখা যাব ন। খুব ধুনীয়াকে কপি কপি আমি দুটা আৰু মই ঠাণ্ডাটো পৰিছে দেই। আৰু এতিয়া মানে দাদা বাৰ্থডে মানে যিটো আমি খানা দিব মানে পাৰ্টি চাৰ্টি বুলি কয় আৰু কি আজি মানে পাৰ্টি দিব মানে নদীত চিমিন নদীত ডিছপ্লে এশ টকা লয় দেখোন। এয়া আমাৰ পইচা কালেক্টৰ মানে বাৰ্থডে যি কেক অনা আছিলে মানে কেকৰ কালেকশ্যন কৰি আছে ন, টোটেল 700 যে হয় জানো। আৰু এতিয়া মানে আমি ৰাস্তাৰ হিচাপটো কৈছো বাৰু, এইটো মানে বাৰ্থডে গম নাপায় কিন্তু ভিডিঅ'টো গম পাই যাব আৰু আমি 100 টকা কালেকশ্যন কৰিছো বুলি। সঁচাকে 100 টকা নে? মানে গৌতম তুমি সাক্ষী আছা আকৌ দেই, নাজানো তুমি নাজানা, ই নাজানে বোলে নাজানো। ভৱেশ দা নহয় আমাৰ কি আছিলে আমাৰ নিতুল, পুৰা আপোনাৰ কাটিঙত ব্যস্ত এফালে দাদাও লাগি আছে পুৰা। আমি ময়ো চাই আছো ভিডিঅ' চিডিঅ' বনাই, আপোনালোকেও চাই থাকক কি কি কৰি সমগ্ৰ দৃশ্যটো দেখিব, কাম বনো নাই ভিডিঅ' বনাব আহি। আৰু মাংস টেষ্ট কৰিব ৰৈ আছো আৰু, বিকাশে মাংস টেষ্ট কৰিব দিব কাৰণে আশা কৰি ৰৈ আছো। বিকাশ দিবা নে টেষ্ট কৰিবলৈ? দিবা ন, তোমাৰ ওপৰতে ভৰসা আৰু দেই। আৰু এইফালে আমাৰ প্ৰাঞ্জলে খুব ধুনীয়াকে জুইকুৰা ধৰিলে, মানে ল'ৰাটো জুই ধৰাত ভাল আৰু, চাওকচোন কি ধুনীয়াকে জুইকুৰা ধৰিলে। আমি এতিয়া জুই ফাৰ্ম আৰু এইফালে পুৰা
সকলোৱে জুই ফুৱাবলৈ সাজু হ'লহি অৱশ্যে। আৰু চাওক কি ধুনীয়াকৈ জুই কোৱা আচলতে জ্বলিছে আৰু ইমান বতাহ মাৰিছে মানে জুই ধৰিবলৈ বহুত বেছি অসুবিধা হৈছে মানে পুৰা বটল চটল য'ত যি আছে মানে চব দি আমাৰ প্ৰাঞ্জলে জুই ধৰিছে মানে এইফালে আৰু দূৰৰ পৰা এটা ভিউ দিবলৈ চেষ্টা কৰিলোঁ। চাওকচোন এইফালে ভাত বনাই আছে আৰু এইফালে পুৰা জুই ফুৱাত ব্যস্ত সকলো। গুড মৰ্ণিং, এইফালে চাওক পুৰা কুঁৱলী আৱৰি আছে আৰু কালি মানে বাৰ্থডে পাৰ্টিৰ পৰা অহা প্ৰায় এটা বা ডেৰটা বাজিলে আৰু মানে ভিডিঅ'টো সামৰিব পাহৰিলোঁ। আৰু এইফালে চাওক পুৰা কুঁৱলীৰ মাজৰ পৰা আজি মানে এই ভিডিঅ'টো সামৰিব বিচাৰিছোঁ। আৰু কেনেকুৱা লাগিলে জনাব, স্পেচিয়েলি থেংকছ পংকজ ইমানখিনি তুমি কৰাৰ কাৰণে। আৰু ধন্যবাদ বন্ধুসকল, পুনৰ এটা নতুন ভিডিঅ' লগ পাম আৰু তাৰ প্ৰতিশ্ৰুতি আজিলৈ বিদায় মাগিছোঁ। আৰু ধন্যবাদ, জয় আই অসম। আৰু এতিয়া যাওঁ মানে নিজৰ কামত যাওঁ, মানে কাম নকৰিলেতো পেটটো নচলেই, কাম কৰিবলৈ যাওঁ বাস ইমানেই আৰু। থেংক ইউ।